কার মাজতে ইউক্রেনৰ এখনৰ পিছত আন এখন কৈ চহৰ ধ্বংসস্তূপত পৰিণত হৈছে ইয়াৰ মাজতে ইউক্রেনৰ মারিওপলৰ কেবাটাও নতুন দৃশ্যাংক হৈছে যি দৃশ্য দেখাৰ পিছত আপুনি অনুমান কৰিব পাৰিব যে যুদ্ধ কিমান ভয়াবহ আৰু কি দৰে এই ইউক্রেন এই মুহূৰ্তত শেষ হৈ গৈছে কিন্তু প্ৰথমতে আমি আপোনালোকক জনাই আছো এই বিশেষ খবৰটো ৰাছিয়া ইউক্রেনৰ মাজতে এক নতুন ভয়াবহ ছবি দেখিবলৈ পোৱা গৈছে বর্তমান সময়তে দুইখন রাষ্ট্রৰ মাজত ভয়ানক যুদ্ধ চলি আছে মারিওপল সম্পূর্ণরূপে ধ্বংস হয়েছে আর তার নতুন ছবি বা নতুন ভিডিও এই মুহূর্তত প্রকাশ করা হয়েছে শেষ হয়ে গেছে ইউক্রেনের এখনের পিছত আন এখনক শহর মারিওপলর সেই ধ্বংসস্তূপর দৃশ্যাংশ মাত্র কেটামান মুহূর্তর পিছতে আমি আপনার দেখাবলে চেষ্টা করি আমি প্রথম তো দৃশ্য এই মুহূর্ত দেখাইছো যে দৃশ্য অতিক হৃদয় বিদায় এই দৃশ্য দেখিলে এই দৃশ্যটা চাওক এখন ড্রোনের জড়িয়ে এই দৃশ্য সংগ্রহ করা হয়েছে এই দৃশ্য দেখিলে কোনো ব্যক্তিয়ে হয়তো কল্পনা কৰিব নোৱাৰে যে ইয়াত এখন চহৰ আছিল অতি ভয়াবহভাৱে যুদ্ধ চলিলে ইউক্রেনও আকুৰগুজ হৈছে এই যুদ্ধত যে ৰাছিয়াৰ বিৰুদ্ধে তেওঁলোকে আত্মসমৰ্পণ নকৰে ৰাছিয়ায়ো ভয়াবহভাৱে এই যুদ্ধত আক্ৰমণ চলাইছে আৰু তাৰ পাছৰ পৰিৱেশ এয়া এই চহৰখন নিৰ্মাণ কৰোঁতে বহু সময়ৰ প্ৰয়োজন হৈছিল বহু কষ্টৰ প্ৰয়োজন হৈছিল বৃহৎ বৃহৎ এইসমূহ অট্টালিকা এইসমূহ কীৰ্তিচিহ্ন এইসমূহ ঘৰ দুৱাৰ নিমিষতে শেষ হৈ গ'ল বর্তমান সময়তো কেবাটাও প্রান্ত যুদ্ধ চলি আছে কিন্তু যুদ্ধ কিমান ভয়াবহ হব পাৰে এনেকুৱা যিবিলাক নতুন দৃশ্যাংশ আহিছে এই দৃশ্যই তাকেই পুনৰবাৰ যেন প্ৰমাণ কৰিছে এয়া হৈছে ইউক্রেনৰ মারিওপল চহৰত যুদ্ধৰ ফলত সৃষ্টি হোৱা ধ্বংসাবেশৰ দৃশ্যাংশ এই দৃশ্যটো যদি চাই আপোনালোকে দেখিব বিভিন্ন দূৰলৈ থকা বিস্তীর্ণ অঞ্চলত থকা এইসমূহ বৃহৎ বৃহৎ অট্টালিকা এতিয়াৰ চীন মুকাম প্ৰায় নাইকিয়া হৈ গৈছে প্ৰথমটো দৃশ্য দেখুৱালোঁ আমি দ্বিতীয়টো দৃশ্য এই মুহূৰ্তত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া নতুন দৃশ্যাংশ আজি প্ৰকাশ কৰা হৈছে ইয়াত অট্টালিকা আছিলে বিভিন্ন ঘৰ দুৱাৰ আছিলে ৰাছিয়াই যি ভয়াবহ এয়াৰ ষ্ট্ৰাইক কৰিলে যিসমূহ বোমা বৰ্ষণ কৰিলে তাৰ উত্তৰ ইউক্রেনৰ হাতত নাছিল তাৰ ফলস্বৰূপে এইসমূহ অট্টালিকা এইসমূহ বাসগৃহ এইসমূহ শ্বপিং কমপ্লেক্স হাস্পাতাল বিদ্যালয় কলেজ ইউনিভাৰ্চিটি সকলো এতিয়া ধ্বংস হৈ গৈছে বর্তমান সময়তো ইউক্রেনের চহর অঞ্চলত এই যুদ্ধ চলি আছে চহর অঞ্চলত ইউক্রেনিয়ান সেনায় আত্মগোপন করে রাশিয়ার হইতে যুদ্ধ করে আছে আর এই যুদ্ধ যাতে রাশিয়ায় জয়ী হব পারে তার এই চহর সমূহ বোমা বর্ষণ করা হয়েছে ধ্বংসস্তূপর মাজতো মারিওপলত অবশ্যই কিছু কিছু অঞ্চল এতিয়াও বাকি আছে সেই অঞ্চলৰ দৃশ্য দেখিবলৈ পোৱা গৈছে আমি দুই টু উইন্ডৰ সহায়ত এই দুইটা দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এই দৃশ্য দুটা চালে আপোনালোকে অনুমান কৰিব পাৰিব যে যুদ্ধ কিমান ভয়াবহ ইউক্রেনের এই মারিওপল চহৰ অতিকৈ এখন সুন্দৰ চহৰ হিচাপে পৰিচিত সাগৰৰ একেবাৰে কাষতে থকা এই চহৰখনত যথেষ্ট সংখ্যক জনসংখ্যা আছিলে যথেষ্ট উন্নত চহৰ আছিলে বিদ্যালয় শিক্ষানুষ্ঠান হাস্পাতাল আদিৰ সুবিধা আছিলে আৰু দীঘলীয়া সময় ধৰি এই চহৰ নিৰ্মাণ কৰা হৈছিল কিন্তু যেতিয়াৰ পৰা যুদ্ধৰ আৰম্ভণি হ'ল প্ৰায় এটা মাহ অতিক্ৰম কৰি গ'ল মাত্ৰ 30-35 দিনৰ ভিতৰতে এখন বৃহৎ চহৰ মৰিখালী সদৃশ পৰিৱেশৰ সৃষ্টি হয় হলিউডৰ ছবিত বিভিন্ন ছায়েন্স ফিকশ্যন ছবিত আমি এনেকুৱা দৃশ্য দেখা পাওঁ য'ত গ্ৰাফিক্সৰ সহায়ত এই দৃশ্যসমূহ দেখুওৱা হয় এয়া চাওক বাওঁফালে আমি আপোনালোকক দেখুৱাইছোঁ এক সুন্দৰ মারিওপল কি এক সুন্দৰ এখন মারিওপল আছিলে যিখন সেউজীয়া এটা অঞ্চল আছিলে ধুনীয়া ধুনীয়া তাত অট্টালিকা আছিলে বাসগৃহ আছিলে এয়া বাওঁফালে দৃশ্য দেখুৱাই আছোঁ আৰু যুদ্ধৰ পাছৰ মারিওপলখন চাওক সেইসমূহ অট্টালিকা সেই জীৱন আৰু নাই জীৱন একেবাৰে তাত শেষ হৈ পৰিছে মৰিখালী সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে এই দুয়োখন ছবি চাই আপোনালোকে অনুমান কৰিব পাৰিব যুদ্ধৰ ভয়াৱহতা আৰু ৰাছিয়াই কিদৰে আচলতে এখনৰ পিছত আন এখনকৈ ইউক্রেনৰ চহৰ শেষ কৰি পেলাইছে ইয়াৰ পাছতো ইউক্রেনৰ ৰাষ্ট্ৰপতি জেলেনস্কিয়ে কৈছে যে যুদ্ধ চলি যাব দীঘলীয়া সময় ধৰি পুতিনৰ সৈতে যুদ্ধ কৰিব কিন্তু এই যুদ্ধৰ ফল ইউক্রেনৰ জনতাই জেলেনস্কিয়ে হয়তো ভোগ কৰিবলগীয়া হৈছে আৰু তাৰেই প্ৰতিচ্ছবি দেখিবলৈ পোৱা গৈছে এই দৃশ্য আমি আপোনালোকক দেখুৱালোঁ কিন্তু এই যুদ্ধ ইমানতে শেষ হোৱা নাই যুদ্ধ এতিয়াও চলি আছে তাৰ এটা নতুন দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম মারিওপলৰ লগতে আন কেইবাটাও প্ৰান্তত কিদৰে যুদ্ধ চলি আছে এম্বিয়েন্সৰ সহায়ত আমি দেখুৱাই আছোঁ এফালে আমি আপোনালোকক দেখুৱাইছিলোঁ চহৰ এতিয়াও এইসমূহ নগৰ অঞ্চলত এইসমূহ চহৰ অঞ্চলত ইউক্রেনিয়ান সেনা আৰু ৰাছিয়ান সৈন্যৰ মাজত যুদ্ধ চলি আছে ৰমজান কিদিৰভৰ এইসকল চেষ্টিয়ান সেনা চেষ্টিয়ান সেনা এতিয়া চহৰ অঞ্চলত ভাগ এক প্ৰকাৰৰ যুদ্ধ চলাই আছে ইউক্রেনৰ ওপৰত আক্ৰমণ কৰি আছে আৰু তাৰ প্ৰতিচ্ছবি এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে لا لا لا
এইসমূহ ৰকেট লঞ্চাৰ আৰ পি জি ব্যৱহাৰ কৰি যুদ্ধ এইদৰে চলি থকা হৈছে। এই অঞ্চলবোৰ হয়তো যুদ্ধৰ পাছত সেই মাৰিঅপলৰ ধ্বংসস্তূপলৈ সলনি হ'ব। অতি ভয়াবহ যুদ্ধ অব্যাহত আছে, বহু লোকৰ মৃত্যু হৈছে, হাজাৰ হাজাৰ সৈনিকৰ মৃত্যু হৈছে, সাধাৰণ জনতাৰ মৃত্যু হৈছে, শিশুৰ মৃত্যু হৈছে, কিন্তু যুদ্ধ আজিও চলি আছে। আন এটা দৃশ্য আছে, আমি আনটো দৃশ্য এই মুহূৰ্তত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এম্বিয়েন্স বহাই দিবলৈ মই অনুৰোধ কৰিছোঁ। এই দৃশ্য চাই আপোনালোকে অনুমান কৰিব পাৰিব, এইসকল ৰাছিয়ান সৈনিক আৰু ৰাছিয়াৰ তৰফৰ পৰা এই ভিডিঅ' মুকলি কৰা হৈছে। এই দৃশ্য চাই অনুমান কৰিব পাৰিব যে কিদৰে বাকী থকা অঞ্চলত যিবিলাক ধ্বংসস্তু তাৰ মাজতো ইউক্ৰেনিয়ান সৈন্য লুকাই আছে আৰু যুদ্ধ চলি আছে। কিমান ভয়াৱহকৈ যুদ্ধ চলিছে এই দৃশ্যকেইটা চাই আপোনালোকেও অনুমান কৰিব।